আকৌ মহানগৰীত কটা হল সেউজীয়া গছ। মহানগৰবাসীৰ গা বেজবেজাই যোৱাকৈ লোক নিৰ্মাণ বিভাগে কাটিলে দহ জোপাৰো অধিক পৈণত গছ। ৰুক্মিণী গাঁৱত লোক নিৰ্মাণ বিভাগে গছ কটাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। চৰকাৰৰ কুটিৰ ঘৰত ৰোপণ কৰা গছৰ কিমানডাল বাচি থাকিল তাৰ হিচাপ নাই। একেদৰে কাটিবলগীয়া গছৰো এতিয়া হিচাপ নোহোৱা হৈছে। গুৱাহাটীৰ উন্নয়নৰ নামত আকৌ ধ্বংস কৰা হল ৰাজপথৰ কাষৰ মহামূল্যৱান গছ। এই দৃশ্যলৈ মন কৰক, কেৱল গছৰ মূঢ়া দেখিবলৈ পোৱা মহানগৰীৰ এই স্থানত কেইঘণ্টামানৰ আগলৈকে আছিল বহুকেইজোপা পৈণত গছ। প্ৰখৰ ৰ'দত যিকেইজোপা গছৰ ছাঁত জিৰণি লৈছিল বহুজনে, বহু চৰাই চিৰিকটিৰ বাসস্থান আছিল এই বিশেষ গছকেইজোপা। এতিয়া সেই গছকেইজোপা নাই। গুৱাহাটী মহানগৰীৰ ৰুক্মিণী গাঁৱৰ ৰাজপথত কাটি পেলোৱা হ'ল সেই গছকেইজোপা। এইজন পদপথৰ দোকানীয়ে দীৰ্ঘদিন ধৰি গছজোপাৰ তলতে দোকান দি আহিছিল, কিন্তু সোমবাৰে পুৱা তেওঁ আহি দেখিলে মাথো গছজোপাৰ মূঢ়াটো। কালি আছিল, কালি মই দোকান কৰি দিছোঁ, গছজোপা আছিলে, আছিল ৰাতি কাটছি। ডাঙৰ গছ আছিল নে? ডাঙৰ আছিল, কৰচ গছ, বিৰাট বহুত মানুহ জিৰাইছিল ইয়াতে। গুৱাহাটীত নতুনকৈ সংযোজন হ'ব এখন উৰণ সেতু। ছয় মাইলৰ সমীপৰ পৰা ছুপাৰ মাৰ্কেটৰ সমীপলৈ নিৰ্মাণ হ'ব লগা উৰণ সেতুখনৰ নিৰ্মাণৰ বাবেই কাটি পেলোৱা হৈছে দহ বাৰজোপাকৈ পৈণত গছ, যাৰ ফলত ক্ষোভিত হৈছে স্থানীয় ৰাইজ। ব্ৰিজ বনাইছে, ব্ৰিজ বনোৱাই পেলাই আমাৰ প্ৰকৃতি মানে এইবিলাক যিবিলাক গছ আছিল আমাৰ গছবিলাক কাটি দিছে। এইবিলাক গছ থাকোঁতে আমাৰ বহুত সুবিধা হৈছিল, আমাৰ ছাঁ আছিল, আমি গছৰ তলত ৰখিছিলোঁ আৰু ৰ'দৰ পৰা আমি পৰিত্ৰাণ পাইছিলোঁ। অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগৰ অধীনত নিৰ্মাণ হ'ব লগা উৰণ সেতুখনৰ প্ৰাৰম্ভিক পৰীক্ষণৰ কাম ইতিমধ্যে আৰম্ভ হৈছে। লক্ষ্য হৈছে ৰুক্মিণী গাঁৱৰ কৃত্ৰিম বানৰ বাবে সৃষ্টি হোৱা ভয়াৱহ যানজঁট সমস্যা সমাধান কৰা। কিন্তু তাৰ বাবে এনেদৰে পৈণত গছবোৰ কাটি পেলোৱাটো কিমান গ্ৰহণযোগ্য? যি সময়ত চৰকাৰে বৃক্ষ আন্দোলন গঢ়ি তুলিবলৈ ন ন আঁচনি হাতত লৈছে, সেই সময়ত উন্নয়নৰ নামত এনেদৰে যধে মধে গছ কাটি দখিলম কৰা কাৰ্য কিমান যুক্তিসংগত? প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।